বাজেট অধিবেশনৰ প্ৰথম দিনা বিধায়ক টেৰছ গোৱালা ৰথমদৰ নিৰাপত্তা ৰক্ষীয়ে বিধানসভাত প্ৰৱেশ কৰিবলৈ নিদিলে বিধায়ক টেৰছ গোৱালাক চিনি নোপোৱাৰ বাবে বিধানসভা চৌহদত প্ৰৱেশত বাধা দিলে বিধায়কগৰাকীকে চাইকেল লৈ বিধানসভালৈ অহাৰ বাবে হয়তো চিনি নাপালে নিৰাপত্তাৰ নিয়োজিত আৰক্ষীয়ে আৰু বিধানসভাৰ বাজেট অধিবেশনৰ প্ৰথমটো দিনতে চাইকেল চলাই বিধানসভালৈ আহিছিল বিধায়কগৰাকী বিধায়কগৰাকীক প্ৰায় এই ধৰণে অৱস্থা দেখা যায় সচৰাচৰ তেওঁ এই ধৰণে তেওঁ দেখা যায় আৰু তাৰ পিছত এই ৰথমদৰ সন্মুখীন হল বিধায়ক গোৱালা না মোক কলে যে সোমাব নোৱাৰে ক'ত যাব মই ক'লো বিধানসভালৈ যাম কেলে যাব নাই বিধানসভা আছে ক'লো তো আপোনাৰ কোন হয় মই ক'লো মই বিধায়ক হয় ক'লো মই বিধানসভালৈ যাওঁ তেতিয়া আই কাৰ্ড লাগে মই ক'লো আই কাৰ্ডটো মই মোৰ বেগত আছে মোৰ একচুৱেলি কেৰিয়াৰত আছিলে কেৰিয়াৰত মই বেগত আই কাৰ্ড সোমাই লৈ আহিছিলোঁ তো মোৰ ইয়াত আছে তো তাৰপিছত বোলে মই ক'লো তেতিয়া লগে লগে ক'লোঁ যে মোক চিনি পোৱা নাই নাই আমি চিনি নাপাওঁ ক'লে মই ক'লো বিধায়কক চিনি নাপায় বিধায়কক চিনি নাপাওঁ ক'লে লগে আৰু এজন অফিচাৰ আহিলে আৰু তেওঁ ক'লে চাইকেলৰ পৰা নাম লিখিছে হয় চাইকেলৰ পৰা নাম এনেকৈ যেতিয়া কৈ আছে মই ছাৰ মই না যিটো লেংগুৱেজ লগাইছে সেইটো মই মানে এজ ইট ইজ ক'ব নোৱাৰোঁ কিন্তু মই ক'লোঁ মই তেতিয়া মই ৰাফলি ক'লোঁ মই নানামো মই চাইকেলৰ পৰা নানামো কাৰণ 16 বছৰ মই কোনোদিন ইয়াত চাইকেলত মই নমা নাই আৰু মই নানামো যদি মই চাইকেলৰ পৰা নামিব লগা হ'লে মোক আমাৰ মাননীয় অধ্যক্ষই মোক ইনষ্ট্ৰাকশ্যন দিব লাগিব বা মোক জনাব লাগিব যে আমি গেটত আহিলে চাইকেল নামি পাৰ হ'ব লাগিব আজিলৈকেতো নমা নাই যদি মই গাড়ীত আহিলোহেঁতেন যদি মোৰ আগফালে পাছফালে স্কট পাইলট থাকিলেহেঁতেন তেতিয়া মোক নমালেহেঁতেনে নাই মই সাধাৰণভাৱে চাইকেলত অহাৰ কাৰণে মোক নমাব বিচাৰিলে নেকি আৰু এই কথাটো কোৱাৰ কাৰণে যেতিয়া মই নানামিলোঁ আৰু মই তেওঁলোকক বিষয়াসকলক বিচাৰিলোঁ বিষয়াসকলতো নাহিলে কোন আছিলে মই নাজানো তেতিয়া মই পানেশ্বৰ সিঙক দেখিলোঁ মই তেওঁক মাতি আনিলোঁ তেওঁক মাতি আনিলে মই ক'লোঁ সিং ডাঙৰীয়া এইটোবিলাক কিয় আমাৰ ওপৰত তেনেকৈ কৰি আছে আপোনাৰ ডিপাৰ্টমেণ্টে তেতিয়া তেওঁ কৈছে হ'ব হ'ব যাওক কৈছে হ'ব হ'ব যাওকটো ডাঙৰ কথা নহয় আমি অসম বিধানসভাৰ সদস্য আমাৰ বিধানসভা আছে আমি বিধানসভাত সোমাওঁতে যদি আমাক বাধা দিয়ে তেতিয়াহ'লে আমি হ'ব হ'বটো মানি লোৱাটো উচিত নহয় সেইকাৰণে মাননীয় অধ্যক্ষ ডাঙৰীয়াক মই আজি লিখিতভাৱে অভিযোগ দিছোঁ কাৰ্যালয়ত সাক্ষাৎ কৰি কৈছোঁ যে ইয়াৰ এটা তদন্ত হ'ব লাগে আৰু এনে ঘটনা মোৰ কিন্তু অসমৰ বিভিন্ন জেগাত ঘটি থাকে কাৰণ মই বহুত সময়ত অকলে ঘূৰি থাকোঁ কেৱল সমষ্টিতে মই পি এছ অ' থাকে কিন্তু বহুত সময়ত মই নাইট ছুপাৰত যাওঁ ডে ছুপাৰত যাওঁ ট্ৰেইনত যাওঁ কেতিয়াবা ফ্লাইটতো যাওঁ কিন্তু কেতিয়াবা আমাক এনেকৈ ধৰণৰ ছিকিউৰিটিয়ে কয় এম এল এ কোৱাৰ পিছতো আমাক অসম পুলিচে যেতিয়া কৰে তেতিয়া আমি দুখ পাওঁ আৰু মই অপমান অনুভৱ কৰোঁ মই ভাবোঁ অসম পুলিচৰ মাইণ্ডছেটটো অলপ চেঞ্জ কৰিব লাগে অন্ততঃ বিধায়কসকলক চিনি পাওক আৰু আমাৰ বিৰুদ্ধে যদি কিবা অভিযোগ আছে আমাক লৈ যাওক ন তেওঁলোকে লৈ যাওক কাষ্টিডিত নিয়ে আমাক সোধপোছ কৰক মোৰ একো আপত্তি নাই আৰু চাইকেল চলাই যোৱাটোৱে ক'ৰবাত আচলতে হেঙাৰ হৈ পৰিল নেকি এই প্ৰসংগ তেওঁৰ মুখেৰেই তেওঁ কথাখিনি বুজাই কৈছে আন এক খবৰ 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে বিৰোধী দলসমূহে কংগ্ৰেছৰ আমন্ত্ৰণত বিৰোধী দলসমূহৰ ৰুদ্ধতাৰ বৈঠক অৱশ্যে বৈঠকলৈ আমন্ত্ৰণ নাপালে কিন্তু বদৰী নাজমল নেতৃত্বাধীন এ আই ইউ ডি এফ দলে হোটেল লিলিত অনুষ্ঠিত হৈছিল এই বিৰোধী বিধায়কৰ বৈঠক বা বিৰোধী দলৰ এই বৈঠক ৰাজ্যৰ 9টাকৈ বিৰোধী দলে অংশগ্ৰহণ কৰিছে এই বৈঠকত কংগ্ৰেছৰ নেতৃত্বত অনুষ্ঠিত এই বৈঠকত উপস্থিত থাকে ৰাইজৰ দল অসম জাতীয় পৰিষদ এল ডি পি উপস্থিত থাকে চি পি আই চি পি আই এম চি পি আই এম এল উপস্থিত থাকে এন চি পিৰ নেতা লগতে আৰ জে ডি আৰু জাতীয় দল অসমৰ নেতৃত্বও উপস্থিত থাকে ভূপেন বৰা ডাঙৰীয়া ইয়ালৈ নিমন্ত্ৰণ জনাইছে কংগ্ৰেছ দলে আমাক নিমন্ত্ৰণ জনাইছে আমি আটাইবিলাক বিৰোধী দলে ঐক্যবদ্ধ হৈ বিজেপিক পৰাভূত কৰিব লাগে এইটো একমাত্ৰ থিম তাৰ কাৰণে যি ত্যাগ কৰিব লাগে তাৰ কাৰণে যি সমিল মিল কৰিব লাগে তাৰ কাৰণে যি কথা পাতিব লাগে চব কথা পাতিম কিন্তু 24ত আমি বিজেপিক যেনে তেনে ভাৰতৰ ৰাজনীতিৰ পৰা বিদায় দিম নহয় এ আই ডি এফটো চকী এ আই ডি এফটো আপোনালোকে জানে যে বিজেপি যেনেকুৱা সাম্প্ৰদায়িক দল এ আই ডি এফৰ সাম্প্ৰদায়িক দল গতিকে এ আই ডি এফ আৰু বিজেপি এটা মুদ্ৰাৰ ইপিঠি ইপিঠি যদি এ আই ডি এফৰ লগত থাকে তেতিয়াহ'লে বিজেপিৰ লগত থকা একেটাই কথা গতিকে দুটা সাম্প্ৰদায়িক দলৰ দুইটাকে আঁতৰত ৰাখি আন সকলোবিলাক ধৰ্মনিৰপেক্ষ দল গণতান্ত্ৰিক দল আমি একলগ হ'ব লাগিব আৰু 2024ত যিকোনো পৰিস্থিতিত আমি বিজেপিক পৰাভূত কৰিম ইয়াৰ পূৰ্বৰ অভিজ্ঞতা কিন্তু ভাল নাছিলে কংগ্ৰেছৰ বিধায়ক নাই একদম ধুনীয়া হ'ব এবাৰ 24ত আমি সকলোৱে লগ লাগি যেনে তেনে বিজেপিক পৰাভূত কৰিব লাগে এবাৰ ফাংফুং কথা মানে আলোচনাই নহয় আৰু 24ত আমি সকলোৱে মিলি আমি বিজেপিক পৰাভূত কৰিব লাগিব এবাৰ নিশ্চয় কংগ্ৰেছৰ কথাখিনি বুজি পাব ৰাইজৰ দল দাবীদাৰ হ'ব নেকি সমষ্টি দাবীদাৰ হ'ব নেকি ৰাইজৰ দল আৰে এইবিলাক পিছত